আটাইতকৈ দুখ কিহে দিয়ে? পাৰ হৈ যোৱা দিনবোৰে আৰু সুখ কিহে দিয়ে? পাৰ হৈ যোৱা দিনবোৰে কওক আপোনাৰ কাহিনী, মই শুনি আছো। কাহিনী কাহিনীবোৰ লৈতো আমি জীয়াই থাকো। But to be more precise, আচলতে কাহিনীবোৰ আমাৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই আছে। ঠিকে কৈছোনে? Vice versa. 2007 চনত তেওঁক প্ৰথমবাৰ লগ পোৱা, যেতিয়া 7 নম্বৰবাৰ কুৰ্তিটো সলনি কৰিছিলো আৰু ৰুমমেটে শিকাই দিয়া স্ক্ৰিপ্টখন পাহৰি কেৱল আৰু কেৱল তেওঁৰ চকুৰ আগত থৰ হৈ ৰৈ গৈছিলো। হেজাৰ শব্দ কঢ়িয়াই ফুৰা উঠত কেৱল আৰু কেৱল মাত্ৰ এটা হাই। প্ৰথমটো হাই কিয় বাৰু ইমান কঠিন হয়? মই শেষৰবাৰলৈ তাইক বাইক কৈ যেতিয়া কেবত উঠি নিজৰ ৰুমলৈ আহি আছিলো, মোৰ কাণত বাজি আছিল জগজিৎ সিঙৰ কেইটামান গজল। গ্লাছখন খুলি দিছিলো, আজিও গম নাপালো। বতাহ যাকে মুখখনত চুই গলে কিয় এনেকুৱা লাগে যেন তাই লগোৱা পাৰফিউমটো, তাৰ গোন্ধটো আজিও মোৰ নাকত লাগি আছে। প্ৰথম বাইটো কিন্তু কঠিন। আচলতে কি জানে, সময়ৰ সোঁতত মানুহ হেৰাই যায়, এগালমান স্মৃতি থৈ যায়। প্ৰথমে দুখ লাগে, খঙো উঠে, যেন হৃদয়ৰ নিজৰে কিছুমান টুকুৰা হেৰাই গৈছে। ইনচিকিউৰিটিজ, ফ্ৰাষ্ট্ৰেশ্যন, ছেল্ফ ডাউট, আৰু এদিন ভাগৰুৱা হৈ পৰোঁ আৰু আমি শিকি যাওঁ একচেপ্ট কৰিবলৈ। লগত থকা আৰু নথকা দুয়োটাকে। কিছুমান ঘা ঠিক হয় জানো, সময়ৰ লগত দেখোন বেছিহে গভীৰ হৈ যায়। প্ৰতিটো ঘা ঠিক হৈ যোৱাৰ প্ৰয়োজন নাথাকে, কিছুমান দাগ গোটেই জীৱন থাকি যায়। মেবি এইবোৰে আমাক আৰু গভীৰ কৰি তোলে, ইন শ্বৰ্ট আমাক জীয়াই থাকিবলৈ শিকায়। আগতকৈ অলপ বেলেগকৈ, অলপ অৰ্থপূৰ্ণভাৱে লাহে লাহে আমি হৈ পৰোঁ আন এজন ব্যক্তি, এজন এজন সাহসী ব্যক্তি। Let's keep it simple. দুখ আছে, হতাশা আছে, কিন্তু ভাল লগাও বহুত কিবা কিবি আছে। বহুত আছে। চাকৰিৰ প্ৰথমটো দিনত তেওঁ আহি মোৰ ঘৰৰ তলত ৰৈ আছিলহি মোক এবাৰ উইচ কৰিবলৈ। পিৰিয়ডছৰ মুড চুইং হোৱাৰ পাছত মই তেওঁক ব্লক কৰি দিছিলো আৰু এগালমান তেওঁ মোক ইমোজি পঠিয়াইছিল। মই বেয়া পোৱাৰ বাবে তেওঁ চিগাৰেটটো দলিয়াই দিছিল। ইমান সাহসী মানুহ এজনে এদিন মোক জোৰেৰে সাৱটি কান্দিছিলেও। আই ডু ৰিমেম্বাৰ এভৰিথিং, ফাৰ্ষ্ট টেক্সট, ফাৰ্ষ্ট হাগ, ফাৰ্ষ্ট কিছ, স্মেল অফ হিজ কলোন, এভৰিথিং। আৰু এতিয়া এইবোৰ মোৰ কিবা যেন ফেৰি টেইল যেন লাগে। আচলতে মানুহ আঁতৰি গলে আমি কেৱল বেয়াখিনিহে মনত ৰাখো, তেওঁলোকে আমাৰ কাৰণে কৰা ত্যাগ এইবোৰ আমি চব পাহৰি যাওঁ, তেওঁলোকে দিয়া এফৰ্টছখিনি আমি পাহৰি যাওঁ। জেদ, অহংকাৰ, কেৰিয়াৰ, গ্ৰ'থ, স্পেচ,
এইবোৰ হিচাপ কৰি আমি মানুহকে হেৰুৱাই পেলাওঁ। এবাৰো আমি ভাবি নাচাওঁ যে আমিওতো কাৰোবাৰ কাৰণে হ'ব পাৰো টক্সিক। কেতিয়াও এপলজি খোজা নহয়, ভুলটো আমাৰ নিজৰো থাকিব পাৰে, পাৰে, কিন্তু আমি সময়ত মানি নলওঁ, সময়ত বুজি নাপাওঁ, আনক ব্লেম দিওঁ। কিন্তু নিজক কেতিয়াবা প্ৰশ্ন কৰোঁনে, আমি কি কৰি আছো, কিয় কৰি আছো, কাৰ বাবে কৰি আছো? চাহ ঠাণ্ডা হ'ল, বিস্কিটো শেষ। আচলতে জীৱনটো এনেকৈয়ে আগবাঢ়ে, এক্সট্ৰা পাৰ্লেজিৰ দৰে। শেষ হৈ যোৱা পেকেটটো পাহৰি যোৱাই ভাল, হিল হোৱা সহজ হৈ পৰে। জানেনে, কোনোবাই ঠিকেই কৈছে, আমি যি বিচাৰো সেয়াই জীৱন নহয়, আচলতে আমাৰ লগত যি হৈ আছে সেয়াহে জীৱন। বাট লেটছ ডু ওৱান থিং, আগুৱাই গৈ থাকোঁ দিয়ক। ভাগৰ লাগিলে অলপ জিৰাম, দুখ লাগিলে অলপ কান্দিম, নিজক বুজাম, বুজিম, কিন্তু হেৰাই নাযাওঁ। হে, তাইটো জীৱন। Cheers!